হেল্ল' ফ্ৰেণ্ড, ফুনুকা তালুকদাৰ চেনেললৈ স্বাগতম জনাইছোঁ। এয়া মই আজি কামাখ্যা গেটত আহিছোঁ, আপোনালোককো কামাখ্যা গেটৰ দেখাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া চাওক, কামাখ্যা গেটখন চাই লওক। নহয়, যাই থাক চিধা, ইফালে ইফালে। হেল্ল' ফ্ৰেণ্ড, এয়া চাওক কামাখ্যা গেটত উঠি অহা ৰাস্তাটো। মই পাহাৰৰ ওপৰ ৰাস্তাটো দি উঠি আহি আছোঁ। এয়া চাওক, এয়া ওপৰত ঘন আছে। ঝৰ্ণা ঝৰ্ণা ঝৰ্ণাৰ পানী হেল্ল' ফ্ৰেণ্ড, ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ। ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটো ক্লিক কৰিব।